গাইজ নিহা দিহিঙীয়া ND1লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু মই আপোনালোকৰ মাজত আজি ঘৰতে ইজিলি কেনেকৈ কেক তৈয়াৰ কৰিব পাৰি তাকে দেখাব লৈছোঁ। এয়া বৰ্তমান লৈছোঁ মই ময়দাখিনি অলপ আপোনালোকে চালি ল'ব, চালি ল'লে ময়দাটো ভাল হয়। দুটা কণীৰ পৰা কেনেকৈ ময়দাৰে দি কেক বনাব পাৰি তো সেইটো আপোনাক দেখাই আছোঁ আজি। ৰেচিপিটো সম্পূৰ্ণকৈ চাই যাব লাষ্টলৈ। এয়া ময়দা অলৰেডি এইখিনি ওলাইছে নহয়, দেখিছে আৰু সেইটো কাৰণে অলপ চালি ল'ব লাগে। দুটা কণীৰত অলৰেডি 1 বাটি ময়দা হ'লেও হৈ যাব। দুটা কণী যিহেতু লৈছোঁ মই, বেছি সৰহকৈ নাই লোৱা। মানে কেকটো অলৰেডি বেছি ডাঙৰ নবনাওঁ আৰু খুব বেছি 1 পোৱা চাইজৰ হ'ব আৰু 1 পোৱা 1.5 পোৱা চাইজৰ। তো এয়া মই লৈছোঁ 1 বাটি ময়দা আৰু 1 বাটি চেনি। এয়া দুটা আন্দা লৈছোঁ আৰু কণী, লোকেল কুকুৰা কণী। আৰু এয়া লৈছোঁ অলপ বেকিং পাউডাৰ। তো ৰেচিপিটো দেখাই আছোঁ, চাই যাওক আপোনালোকে। হেল্ল' গাইজ, এয়া মই এটা বাউল লৈছোঁ, বাউলটোত আৰু 1 বাটি ময়দা ঢালি দিছোঁ। ইয়াতে আৰু দুটা কণী এড কৰিম। মানে দোকানৰ কণীতকৈ লোকেল কণীয়ে ভাল হয় কেক বনাবলৈ, একদম ইজিলি। তো আৰু চাই যাওক আপোনালোকে। এইটো এনেকৈ মিক্স কৰিব লাগিব, অলৰেডি মই মিক্স কৰি আছোঁ। হেল্ল' গাইজ, এয়া দেখিছে নহয়, কণী আৰু ময়দা লগত চেনি এড কৰি মই মিক্স কৰি আছোঁ। ইয়াত অলপ 1 চামুচমান বেকিং পাউডাৰ দি দিম। এয়া দেখিছে বেকিং পাউডাৰ 1 চামুচ। এয়া মই ৰিফাইন তেল আধা বাটি। এয়া ৰিফাইনখিনি মই অলৰেডি 5 মিনিটমান এনেকৈ গুলি ল'ম। হেল্ল' গাইজ, এয়া দেখিছে নহয়, অলৰেডি ময়দা, কণী, গাখীৰ, চেনি আৰু চব মিক্স ধুনীয়া হৈ গ'ল। ইয়াত আপোনালোকে কম পৰিমাণে অলপ গাখীৰো এড কৰিব পাৰে। চ' মই সেইটো কাৰণে গাখীৰ অলপ এড কৰি দিছোঁ। কৰিলেও হয়, নকৰিলেও হয়। ধুনীয়া দেখিছে নহয়, মিশ্ৰণটো ধুনীয়া তৈয়াৰ হৈ গৈছে। এয়া মই এটা টিফিন বক্স লৈছোঁ। টিফিনটোত মানে অলপ এনেকৈ ময়দা দি ল'ব আপোনালোকে, যাতে কেকটো সহজে ওলাই আহিব পাৰে। তো ইয়াত মই এতিয়া ময়দাখিনি ঢালি দিছোঁ আৰু হেল্ল' গাইজ, এয়া মই দেখিছোঁ নহয়, প্ৰেছাৰ কুকাৰ অলৰেডি হট হ'ব দি আছিলোঁ। ধুনীয়াকৈ গৰম হৈ গ'ল। ইয়াত ষ্টেণ্ড নহ'লেও হয় আৰু ধুনীয়াকৈ মই এটা যতন পাতি দিছোঁ। ইয়াত ধুনীয়াকৈ বহাই দিম আৰু চাব যাতে পৰি নাযায়। এতিয়া আৰু ঢাকনি মাৰি দিম ইয়াত লাহেকৈ। একদম ল' ফ্লেমত মই
কেকটো বনাম তো পিছলৈ দেখাই আছোঁ আপোনালোকক। হেল্ল' গাইজ, চাওঁ আহকচোন। আৰু আধা ঘণ্টা অলৰেডি হৈ গ'ল। তো কেকটো কিমান ধুনীয়া বনিছে। वाह, देखो कितना बढ़िया केक है, घर में तैयार किया है मैंने। तो आप लोग भी ऐसे ही घर में इजीली केक बना सकते हैं, तो ट्राई कर दीजिएगा मेरा वीडियो देखकर। ষ্টেণ্ড নহ'লেও হৈ যায়। তো এয়া মই যিটো টিফিনত মানে লৈছিলোঁ সেইটো টিফিনৰ ঢাকনিটো অলৰেডি উল্টা কৰি কিনে দি দিছোঁ। তো এয়া চাওক, কেক অলৰেডি বনি গ'ল, 2টা কণী। এতিয়া উলিয়াবলৈ ট্ৰাই কৰোঁ আৰু এৰিবই আৰু অলপ অলপ ছাইডকেইটা মাৰি দিওঁ। এৰিবলৈ অলপ দিগদাৰ হৈছে। এয়া চাওক কেনেকুৱা ধুনীয়া কেক বনি গ'ল অলৰেডি, বহুত ছফ্ট হৈছে। 2টা কণীৰ পৰা ঘৰতে ৰেচিপিটো তৈয়াৰ কৰিলোঁ। তো আপোনালোকে ভাল লাগিলে শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তো নেক্সট ভিডিঅ' লগ পাই আছোঁ। বাই।